হ্যাঁ কোন ফালে? অঁ এইফালে যে হাইৱে হৈ কিনে যাব পাৰে, হাইৱে হ'লে অলপ ভালকৈ ফালি চিৰি যাব পাৰিম ন। তো এইফালে আগত সন্দীপ ই মোৰ বাইকখন লৈ কিনে গৈছে, ইয়াৰ অফিচত কিবা কাম আছে বোলে, অফিচৰ পৰা আহিব তেতিয়ালৈকে মই গোপ্ৰটো টেষ্ট কৰা হৈ যাব। অঁ ওকে গাইজ, লেটস চেক গোপ্ৰ হিৰো 9 ব্লেক। তো এতিয়া হাইৱে হৈ কিনে গৈ আছো, কাৰণ হাইৱে হৈ গ'লে অলপ ভালকে টেষ্ট কৰিব পাৰিম অকণমান ফালি চিৰি। তো গাইজ ইয়াতে চোৱা, পুৰা দিনত ভিডিঅ' কৰাৰ নিচিনা লাগি আছে, পুৰা মানে পুৰা পোহৰ হৈ গৈছে, মানে মানে কি হ'ল, অকণমান যদি লাইটিংটো থাকে তেতিয়া বহুত ধুনীয়াকৈ আহে ভিউটো। তো বা সাউণ্ড কোৱালিটি কেনেকুৱা আহি আছে কমেণ্ট কৰি জনাবা। অ'কে গাইজ, লখৰা চাৰিআলি আহি পালোঁ, তো এতিয়া ইপিনে গৈ আছোঁ। অ'কে গাইজ, এইটো ভিডিঅ' ইয়াতে এণ্ড কৰিছোঁ। তো ভিডিঅ' কোৱালিটিটো কেনেকুৱা পাইছা কমেণ্ট কৰি জনাবা, এইটো জাষ্ট খালি অকল মই টেষ্ট কৰিলোঁ আজি। তো যদি ভাল হৈছে তেতিয়াহ'লে অহাকালি ৰাতিও মই ব্লগ এটা বনাম, ভালকৈ বনাম সেইটো ব্লগ। তো এইটো জাষ্ট টেষ্ট কৰা ব্লগ আছিলে, তো কেনেকুৱা পাইছা কমেণ্ট কৰি কিনে জনাবা। তো এইটো ভিডিঅ' ইয়াতে এণ্ড কৰিছোঁ গাইজ, আজিলৈ বাই বাই, আৰু নেক্সট ভিডিঅ'ত লগ পাইছোঁ। বাই বাই গাইজ, গুড নাইট, হেভ এ সুইট ড্ৰিম, বাই বাই, লাভ ইউ অল, বাই বাই।